নমস্কাৰ নিৰ্বাচন এক্সপ্ৰেছৰ সৈতে মই ৰশ্মিতা গোস্বামী আজি ৰাজ্যৰ তিনিওখন জিলাত বিকাশ যাত্ৰা লখিমপুৰ ডিব্ৰুগড় আৰু তামুলপুৰত চৰকাৰৰ বিকাশৰ যাত্ৰা তিনিওখন জিলাতে পোন্ধৰশ বাৱন্ন কোটি টকাৰ প্ৰকল্পৰ শুভাৰম্ভ শিলান্যাস আৰু ভূমি পূজন অনুষ্ঠান লখিমপুৰত অনুষ্ঠানত অংশগ্ৰহণ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ইয়াৰ পিছতে ডিব্ৰুগড়তো অংশ ল'ব ডঃ শৰ্মাই আনহাতে তামুলপুৰত মন্ত্ৰী ইউ জি ব্ৰহ্ম আৰু প্ৰমোদ বড়োৰ উপস্থিতিত শুভাৰম্ভ কৰা হয় প্ৰকল্প এশখন বিচনাযুক্ত জিলা চিকিৎসালয়ৰ শিলান্যাস মুখ্যমন্ত্ৰীৰ এই চিকিৎসালয়ত তিনিটা মুদুলা অষ্ট্ৰোপচাৰৰ কক্ষ থাকিব এশ বাৰ কোটি টকা ব্যয়েৰে নিৰ্মাণ হ'ব জিলা চিকিৎসালয় ইয়াৰ লগতে লখিমপুৰৰ চুকলি ভৰিয়াত সন্মিলন কেন্দ্ৰ উদ্বোধন কৰিব মুখ্যমন্ত্ৰীয়ে এশ বিছখন আসন সম্বলিত আলোচনা কক্ষ তিনিটা ভি আই পি কক্ষ অত্যাধুনিক বিশ্ৰাম কক্ষ থাকিব ষোল্ল কোটি টকা ব্যয়ৰে নিৰ্মাণ হ'বলগীয়া এই সন্মিলন কেন্দ্ৰত লখিমপুৰত ছশ ঊনাশী কোটি টকা ব্যয়ৰে আন ছয়চল্লিছটা প্ৰকল্প শুভাৰম্ভ শিলান্যাস কৰা হ'ব ইয়াৰ পিছতে ডিব্ৰুগড়ত মুকলি কৰিব সাতশ পঞ্চল্লিছ কোটি টকাৰ ছয়সত্তৰটা প্ৰকল্প নাহৰকটীয়াত নামচাং চাহ বাগিচা পি এম এ ৱাইৰ গ্ৰামীণ কলনী মুকলি কৰিব মুখ্যমন্ত্ৰীয়ে এই পি এম এ ৱাইৰ গ্ৰামীণ কলনীত থাকিব বহুতো সুবিধা পি এম এ ৱাইৰ অধীনত এশ তেৰটা আৱাসৰ এক ক্লাষ্টাৰ স্থাপন কৰা হৈছে জল জীৱন মিছনৰ অধীনত নলযুক্ত পানী যোগানৰ ব্যৱস্থা আছে কলনীত অংগনবাড়ী কেন্দ্ৰ শিশু উদ্যান স্থাপন সৌৰচালিত বিজুলী চাকি আদিৰ ব্যৱস্থা আছে পাঁচ কোটি টকা ব্যয়ৰে নিৰ্মাণ কৰা হৈছে পি এম ইউৰ গ্ৰামীণ কলনী আনহাতে তামুলপুৰত এশ নিৰান্নবৈ কোটি টকা ব্যয়ৰে নিৰ্মাণ হবলগীয়া সংহত জিলা আয়ুক্তৰ কাৰ্যালয়ৰ ভূমি পূজন বা ব্যয়ৰে আন ঊনৈছটা প্ৰকল্পৰ শুভাৰম্ভ শিলান্যাস কৰা হ'ব সেই প্ৰকল্পবোৰে আজি গতি লাভ কৰিছে এতিয়া আপোনালোকে নিজে দেখা পাইছে যে নাৰায়ণপুৰৰ পৰা কলিয়াভোমোৰা দলঙলৈ যাওঁতে আগত যদি তিনি ঘণ্টা সময় লাগিছিলে এতিয়া দুঘণ্টা সময়ত গৈ আমি পাব পাৰোঁ জামুগুৰি আৰু তেজপুৰৰ মাজত কোনো দূৰত্বই নোহোৱা হৈ গ'ল আজি আমাৰ ৰাজ্যখনৰ পৰিৱৰ্তন এতিয়া সকলোৰে চকুত লগা পৰিৱৰ্তনৰ লগে লগে আমি মধ্যবিত্ত আৰু দৰিদ্ৰ লোকসকলৰ বাবে নিৰন্তৰ সহায় আমাৰ কাৰ্যসূচীসমূহ আমি চলাই ৰাখিছোঁ আজি বিহপুৰীয়া সমষ্টিত সাতশ আঠশ ল'ৰাই চৰকাৰী চাকৰি পাইছে এটকাও ঘোঁচ দিবলগীয়া হোৱা নাই এক লাখ চাকৰিৰ পৰ্যায় শেষ কৰি এতিয়া আমি আৰু পয়ত্ৰিশ হাজাৰ নতুন চাকৰিৰ পথ আমি মুকলি কৰি দিছো বিজ্ঞাপন আদি খুলি দিছো জুলাই মাহত ইয়াৰো বিজ্ঞাপন হব আৰু চৌবিশৰ ভিতৰত সেই নিযুক্তিৰ প্ৰক্ৰিয়াও আমি শেষ কৰিম প্ৰতিশ্ৰুতি দিছিলো এক লাখ হয়তো দুই হাজাৰ ছাব্বিছলৈকে যাওঁতে যাওঁতে ই ডেৰ লাখ পাৰ হৈ যাবগৈ এই ধৰণে আজি আমি অসমখনক সজাই পৰাই তুলিছো আজি বিপুৰীয়া সমষ্টিত এই ধৰণে বিকাশৰ যাত্ৰাত আৰু এটা নতুন পদক্ষেপ ল'বলৈ পাই মই আনন্দিত আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ আশীৰ্বাদৰ বাবেই আজি আমাৰ ৰাজ্যখনক আমি এনেকৈ আগুৱাই লৈ যাব পাৰিছোঁ মোৰ বিশ্বাস যে নৰেন্দ্ৰ মোদী ডাঙৰীয়া যেতিয়া তৃতীয়বাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী হ'ব আমাৰ অসমখন আৰু বেছি আগুৱাই যাব তাক মই সম্পূৰ্ণৰূপে বিশ্বাস কৰোঁ আৰু এনেদৰে দেখিবলৈ পোৱা গৈছে যে ভূমি পূজনৰ অংশগ্ৰহণ কৰিছে মুখ্যমন্ত্ৰীৰ ভ্ৰমণৰ এদিন পূৰ্বে সন্ধিয়া লখিমপুৰত বন্তি প্ৰজ্বলনেৰে মুখ্যমন্ত্ৰীক আদৰণি জনালে লখিমপুৰবাসীয়ে লখিমপুৰৰ বিধায়ক মানৱ ডেকাৰ পৃষ্ঠপোষকতাত বন্তি প্ৰজ্বলন অনুষ্ঠানত ভাগ ল'লে বহুলোকে লখিমপুৰত আজি আঠশ ছয় কোটি টকাৰ প্ৰকল্প মুকলি তথা আধাৰশিলা স্থাপন কৰিব মুখ্যমন্ত্ৰীগৰাকী আহিছে হিমন্ত আহিছে আশা দেৱতৰা দেৱকাইদেউ ওলাই জপাতলৈ সহায় গল যে আহিছে হিমন্ত আহিছে লোকসভা নিৰ্বাচনক লৈ আজি ৰাজ্যৰ সকলো জিলা আয়ুক্ত আৰু আৰক্ষী অধীক্ষকৰ বৈঠক নিৰ্বাচন আয়োগৰ হোটেল ৰেডিচন ব্লুত অনুষ্ঠিত হৈছে বৈঠক ৰাজ্যৰ আইন শৃংখলা পৰিস্থিতি কেনেকুৱা স্পৰ্শকাতৰ ভোট কেন্দ্ৰ কিমান হ'ব তেনে এলেকাত প্ৰয়োজন হ'ব অধিক নিৰাপত্তাৰক্ষীৰ পাহাৰীয়া জিলাসমূহত উগ্ৰপন্থীৰ সক্ৰিয়তা কেনেকুৱা নিৰ্বাচন কেতিয়া অনুষ্ঠিত কৰা উচিত এনেধৰণৰ বিভিন্ন বিষয়ে আলোচনা কৰিছে নিৰ্বাচন আয়োগে ইতিমধ্যে মঙলবাৰে জনতা ভৱনত নিৰ্বাচন আয়োগে ৰাজ্যৰ মুখ্য সচিব পৱন বৰ ঠাকুৰ ডি জি পি জি পি সিং আৰু ৰাজ্যিক মুখ্য নিৰ্বাচনী বিষয়া অনুৰাগ গোৱেলৰ সৈতে তিনিখনকৈ বৈঠকত মিলিত হৈছিল নিৰ্বাচনী বিষয়া আজিৰ বৈঠকৰ পিছতে নিৰ্বাচনৰ দিন সন্দৰ্ভত চূড়ান্ত সিদ্ধান্ত ল'ব নিৰ্বাচনী আয়োগে ৰাজ্যৰ ডি চি এছ পিৰে বৈঠকত মিলিত হৈছে নিৰ্বাচন আয়োগ আজি দ্বিতীয়টো দিনত নিৰ্বাচন আয়োগৰ বৈঠক লোকসভা নিৰ্বাচন সন্দৰ্ভত অসমত লোকসভা নিৰ্বাচন কেতিয়ালৈ অনুষ্ঠিত কৰিব পৰা যায় বা পাহাৰীয়া জিলাসমূহত কেনেধৰণৰ উগ্ৰপন্থীৰ সক্ৰিয়তা কেনেকুৱা বা কেতিয়ালৈ অসমৰ বতৰ কেনে কেনে থাকিব বা স্পৰ্শকাতৰ যিসমূহ ভোটকেন্দ্ৰ থাকে সেইসমূহৰ ক্ষেত্ৰত কিমান নিৰাপত্তাৰক্ষিতা নিয়োগ কৰা যাব এনেধৰণৰ বিভিন্ন যি বিষয় আছে সেই সকলো বিষয় লৈ আজি লোকসভা নিৰ্বাচন সন্দৰ্ভত বৈঠকত মিলিত হৈছে নিৰ্বাচন আয়োগৰ এই দলটো はハ。 আঠ মাৰ্চত ঘোষণা হ'ব কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা দিল্লীত কংগ্ৰেছৰ কেন্দ্ৰীয় নিৰ্বাচনী কমিটীৰ বৈঠকত চূড়ান্ত হ'ব প্ৰাৰ্থী তালিকা সাত আঠ আৰু ন মাৰ্চত হ'বলগীয়া বৈঠকত অসমৰ প্ৰাৰ্থী তালিকা চূড়ান্ত হোৱাৰ পূৰ্ণ সম্ভাৱনা ইফালে বিজেপিৰ প্ৰাৰ্থী তালিকা ঘোষণা হোৱাৰ তিনিদিন পিছতো কংগ্ৰেছ প্ৰাৰ্থী তালিকা ঘোষণা নকৰা সন্দৰ্ভত মন্তব্য কৰি প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন চিকদাৰে ক'লে আমাৰ দল নীতি নিয়মৰ মাজেৰে চলে আমাৰ দল ৰজাৰ শাসনত চলা দল নহয় গণতান্ত্ৰিক নিয়মৰ মাজেৰে কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা ওলোৱা সময় লগতে ক'লে যে বিজেপি অগপ এ আই টি এফ দলে আগতে প্ৰাৰ্থিত্ব ঘোষণা কৰক তাৰপিছত অগপ এটা সমষ্টিতেই প্ৰাৰ্থী দিব পৰা নাই বিৰোধী একগোট হ'বলৈ আপ্ৰাণ চেষ্টা কৰি থকাৰ কথা জাকিৰ হুছেইনাৰে কৈছোৱেই যে আমাৰ অসম কংগ্ৰেছৰ যিখিনি চিন্তা চৰ্চা সিদ্ধান্ত মইহে কেন্দ্ৰীয় নেতৃত্বক অনুৰোধ জনাইছো কালি আকৌ বিজেপিৰ লিষ্টখনতো আমি দেখিলোঁ আমি এ জি পি আৰু এ আৰ ডি এফৰ লিষ্টখন চাই ল'ব বিচাৰিছোঁ আৰু এ জি পি এ আৰ ডি এফৰ লিষ্টখন চাই পেলাই আমি লিষ্ট উলিয়াম কংগ্ৰেছ দল এটা নিৰ্দিষ্ট নীতি নিয়মেৰে এটা নিৰ্দিষ্ট পথেৰে আগবাঢ়ি গৈ প্ৰাৰ্থীৰ তালিকা প্ৰকাশ কৰে আমাৰ দল কোনো ৰজাৰ শাসনৰ নিচিনা দল নহয় যাৰ কাৰণে বিজেপিত থকা যিসকলে তেওঁলোকে ৰজাৰ শাসনত আছে সেইকাৰণে তেওঁলোকে গণতন্ত্ৰৰ ব্যৱস্থাৰ মাজেৰে প্ৰাৰ্থীৰ তালিকা ওলোৱাত তেওঁলোকে বিভিন্ন মন্তব্য কৰে মই আপোনালোকৰ জৰিয়তে এটা কথা কওঁ ইতিমধ্যে বিজেপিয়ে প্ৰাৰ্থীৰ তালিকা কৰিছে অসম গণ পৰিষদেও প্ৰাৰ্থীৰ তালিকা দিব ইউ ডি এফৰ ফালৰ পৰাও এতিয়ালৈকে এটা সমষ্টিৰ প্ৰাৰ্থী তেওঁলোকে ঘোষণা কৰা নাই গতিকে নিশ্চিতভাৱে এইবাৰ তেওঁলোকে আগত কৰকচোন আমি তেওঁলোকৰ গোটেই প্ৰাৰ্থীবিলাক চাই মেলি নিশ্চিতভাৱে কংগ্ৰেছ দলে প্ৰাৰ্থীৰ তালিকা প্ৰকাশ কৰিব ৰাজ্যৰ ৰাজনীতিৰ নতুন অংশ সদনত চৰকাৰক সমৰ্থন দিয়া বি পি এফৰে কংগ্ৰেছৰ গোপন বৈঠক নিৰ্বাচনৰ পূৰ্বে মঙলবাৰে নিশা গুৱাহাটীৰ খানাপাৰাৰ এখন হোটেলত গোপনে মিলিত হ'ল একালৰ দুই মিত্ৰ দল কংগ্ৰেছ আৰু বি পি এফ সমাগত লোকসভা নিৰ্বাচনক লৈ হোৱা আলোচনাত ভাগ লয় এ পি চি চিৰ সভাপতি ভূপেন বৰাই ফালে বি পি এফক প্ৰতিনিধিত্ব কৰে বি পি এফৰে নেতা দুৰ্গা দাস বড়ো আৰু ৰিহন দৈমাৰীয়ে জানিব পৰা মতে আলোচনাত কোকৰাঝাৰ আৰু দৰং ওদালগুৰি সমষ্টি বিচাৰিছে বি পি এফে লক্ষণীয়ভাৱে বিজেপি নেতৃত্বাধীন মিত্ৰজোঁটে বি পি এফৰ প্ৰধান প্ৰতিদ্বন্দ্বী দল ইউ পি পি এলক কোকৰাঝাৰ সমষ্টিত দিছে বিশেষকৈ কোকৰাঝাৰত কংগ্ৰেছ মিত্ৰজোঁটৰ সহায়ত ইউ পি পি এলক পৰাস্ত কৰাৰ কৌশল ৰচনা কৰিছে বি পি এফে একেদৰে বি টি চিৰ একাংশ সমষ্টিৰে গঠন হোৱা দৰং ওদালগুৰিটো দলীয় প্ৰাৰ্থীক লৈ কৌশল ৰচনা কৰিছে বি পি এফে ইয়াৰ বিপৰীতে বিৰোধী মিত্ৰজোঁটত ইটোৰ পিছত সিটোকৈ দলৰ সহযোগিতাৰ অসহযোগিতাৰ সময়ত বি পি এফৰে মিত্ৰতা হ'লে কংগ্ৰেছৰ বাবে এয়া এক ইতিবাচক খবৰ হ'ব বুলি জানিব পৰা গৈছে এ পি চি চি সভাপতি ভূপেন বৰাই বি পি এফৰ সৈতে আলোচনা কৰাৰ বিপৰীতে হাগ্ৰামা নেতৃতাধীন দলটো সন্দৰ্ভত বিৰূপ মন্তব্য কৰিছে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই লোকসভা নিৰ্বাচনত টিকট লাভ কৰাৰ পিছতে বৃহস্পতিবাৰে সমষ্টিত ভৰি থব তপন কুমাৰ গগৈয়ে তপন গগৈক জয়ী কৰাবলৈ সাজু হৈছে যোৰহাট সমষ্টিৰ বিজেপিৰ দলীয় কৰ্মী তথা বিষয়ববীয়াসকল শিৱসাগৰ জিলাৰ ব্লকে ব্লকে আজিৰে পৰা বিজেপি কৰ্মীসকলৰ মাজত অনুষ্ঠিত হৈছে সভা আগন্তুক লোকসভা নিৰ্বাচনত বিজেপিৰ দলীয় কৰ্মকৰ্তাসকলে কি কি ভূমিকা ল'ব তাক লৈ ব্লক পৰ্যায়ত অনুষ্ঠিত হৈছে সভা উল্লেখযোগ্য যে যোৰহাট লোকসভা সমষ্টিৰ বিজেপিৰ টিকট লাভ কৰাৰ পিছতো চিকিৎসাজনিত কাৰণত সমষ্টিলৈ আহিব পৰা নাছিল তপন কুমাৰ গগৈ আৰু আগবঢ়াইছো প্ৰদীপ গগৈ আৰু মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰৰ ৰুদ্ৰসাগৰত আৰু ইয়াতো ব্লক পৰ্যায়ত ব্লকে ব্লকে আচলতে এইকেইদিন মিটিং চলিছে তেওঁলোকৰ সভা অনুষ্ঠিত হৈছে কি ধৰণে তপন কুমাৰ গগৈক জয়ী কৰাব পাৰি তাৰে প্ৰস্তুতি চলিছে আৰু ব্যাপক উৎসাহ দেখা গৈছে বিশেষকৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও যোৰহাট লোকসভা সমষ্টিত সভাত অংশগ্ৰহণ কৰিবহি তেওঁ কেইবাটাও কাৰ্যসূচীলৈ আহিব আহিব প্ৰধানমন্ত্ৰীগৰাকী তাকো লৈ উৎসাহী হৈ পৰিছে মোৰ কাষত বৰ্তমান আছে এইসকল কৰ্মী ইয়াত আছে বিজেপিৰ কাৰ্যনিৰ্বাহ ৰাজ্যিক কাৰ্যনিৰ্বাহক সদস্য কুশল দৌৰি জানিব বিচাৰিম কি ধৰণে চলিছে প্ৰস্তুতি ইতিমধ্যে ইলেকশ্যন ঘোষণা কৰাৰ পাছৰ পৰা আমি বিশেষভাৱে শিৱসাগৰ সমষ্টিয়ে এইবাৰ আমাৰ প্ৰাৰ্থীগৰাকীক তপন কুমাৰ গগৈ ডাঙৰীয়াক যাতে আমি এটা ভাল মাৰ্জিন দি পিনে শিৱসাগৰৰ পৰা আমি আগবঢ়াই পঠাব পাৰোঁ তাৰ কাৰণে প্ৰস্তুতি সভাবিলাক চলি আছে বিভিন্ন পৰ্যায়ত সভা সমিতি হৈছে আজি আমি বিশেষভাৱে সমষ্টিৰ আমাৰ আটাইকেইটা মণ্ডলৰ মিলি পিনে আজি আমি সমষ্টিটোৰ নিৰ্বাচনী প্ৰস্তুতিৰ কাৰণে আমি আজি সাজু হ'বলৈ ওলাইছো কিমান আশাবাদী আমি হাণ্ড্ৰেড পাৰ্চেণ্ট আশাবাদী আৰু জানৰ বহু সংখ্যক কৃপা ৰাইজৰ আশীৰ্বাদ আছে দাদাৰ লগত তেখেত বৰ্তমান সুস্থ বহুতখিনি সুস্থ দাদা আমাৰ মাজত আহি পোৱাৰ লগে লগে আপোনালোকে দেখা পাব যে দলীয় কৰ্মীসকল দুগুণ উৎসাহী হৈ পৰিব আৰু আমি সেই উৎসাহেৰে কাম কৰি যাবলৈ এতিয়া আমি বদ্ধপৰিকৰ হৈছো এতিয়া আৰু বিৰোধী বুলি মানে কোনে আহিব কি কথা বুলি আমাৰ কোনো তাত মানে প্ৰশ্ন বা তেনেকুৱা কথা নাহে আমাৰ আচলতে আমি এইবাৰ চাৰিশ পাৰ আকৌ এবাৰ মোদী চৰকাৰ আমি সেইটো শ্লোগানে আগবাঢ়িছো গতিকেলৈ আমাৰ তপন দা এইবেলি জিকিবতো জিকিবই সমাগত লোকসভা নিৰ্বাচনক লৈ সাজু হৈছে প্ৰতিটো ৰাজনৈতিক দল আৰু প্ৰাৰ্থী লোকসভা নিৰ্বাচনক লৈ ইতিমধ্যে কঁকালত টঙালি বান্ধিছে বৰ্তমান দৰং ওদালগুৰি সমষ্টিৰ প্ৰাৰ্থী সাংসদ দিলীপ শইকীয়াই সমষ্টিটো ত্ৰিকোণীয়া যুঁজ হ'লে পাঁচ লাখ ভোটৰ ব্যৱধানৰ জয়ী হ'ব বুলি মন্তব্য কৰিছে সাংসদগৰাকীয়ে আৰু তৃতীয়বাৰৰ বাবে ৰাইজে নৰেন্দ্ৰ মোদীক প্ৰধানমন্ত্ৰীৰ আসনত বহুৱাব বুলিও আশা ব্যক্ত কৰে সাংসদগৰাকীয়ে নৱজ্যোতি মঙলদৈ লোকসভা সমষ্টিৰ সাংসদ দিলীপ শইকীয়া শেহতীয়াকৈ ঘোষণা কৰা দৰং ওদালগুৰি সমষ্টিৰ বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়া মহৰীয়া আমাৰ লগত আছে আমি কথাবলৈ চেষ্টা কৰিম যিহেতু আগন্তুক লোকসভা নিৰ্বাচন ইতিমধ্যে ৰাজনৈতিক দলসমূহ সাজু হৈ পৰিছে বিজেপি সাজু হৈছে অৰ্থাৎ তেওঁলোকে প্ৰাৰ্থী ঘোষণা কৰিছে অসমত আমি তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম মঙলৈ লোকসভা সমষ্টি তথা দৰং ওদালগুৰি লোকসভা সমষ্টিত আপোনাৰ মূল প্ৰতিদ্বন্দ্বিতা কাৰ লগত হ'বলগীয়া আকৌ এবাৰ মোদী চৰকাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ ভৱিষ্যতৰ সেই নেতৃত্বত তৃতীয় কাৰ্যকালৰ বাবে ৰাইজে বিচাৰিছে মোদী ডাঙৰীয়াক প্ৰধানমন্ত্ৰী প্ৰধান সেৱক হিচাপে আৰু দৰং ওদালগুৰি ইয়াৰ ব্যতিক্ৰম নহয় দৰং ওদালগুৰি ৰাইজেও ইতিমধ্যে সিদ্ধান্ত লৈছে যে আগন্তুক নিৰ্বাচনত উন্নয়নৰ স্বাৰ্থত শান্তিৰ স্বাৰ্থত সমন্বয়ৰ স্বাৰ্থত আৰু বিকাশৰ ধাৰাটোক আৰু অধিক শক্তিশালী কৰাৰ স্বাৰ্থত এই যি অনিৰুদ্ধ যাত্ৰা আমাৰ আৰম্ভ হৈছে ট্ৰিপুল ইঞ্জিন চৰকাৰ দিল্লী চৰকাৰ দিছপুৰৰ চৰকাৰ বি টি আৰ চৰকাৰ এই উন্নয়নৰ ধাৰাটোক স্তব্ধ নোহোৱাকৈ ৰাইজে আকৌ এবাৰ আমাৰ পক্ষত তেওঁলোকে ৰায়দান দিব বুলি আমি বিশ্বাসী মাধৱ ৰাজমখীয়ে কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব বুলি চৰ্চা চলিছে দৰংসমূহ দৰং জিলাত ভোট আপোনাৰ কমিব নেকি যদি মাধৱ ৰাজমুখী প্ৰাৰ্থী কংগ্ৰেছৰ দৰঙৰ ৰাইজে বিজেপিৰ পক্ষত থাকিব এ আই ডি এফ আপোনাৰ ফেক্টৰ হ'ব নেকি যিহেতু এ আই ডি এফৰ বি পি এফৰ প্ৰাৰ্থী দিব বুলি তেওঁলোকে কৈ আছে চাওক এ আই ডি এফ বি পি এফ প্ৰাৰ্থী হ'ব বুলি শুনি আছোঁ এতিয়া হ'ব চলি বুলবো পাপ তেহে গছবোৰ মনত তাপ আমাৰ কথা এটা আছে গছত কঁঠাত কঁঠাল ওঠত তেল ন পকোতেই চেলবেল এইবিলাক কথাৰ এই এই মুহূৰ্তত বহুত প্ৰি মেচিউড কথা এই মুহূৰ্তত কাইলৈ কি হ'ব ৰাজনীতিৰ ক্ষেত্ৰখনত আজি মই অনুমান কৰিব নোৱাৰোঁ কিন্তু এটা অনুমান নিশ্চিত এন ডি এ বি জে পি দৰং ওদালগুৰি লোকসভা সমষ্টিত যদি ষ্ট্ৰেইট ফাইট হয় তেনেহ'লে মিনিমাম তিনি লাখ ভোটত জিকিব আৰু যদি ট্ৰাইকৰ্ণাৰ কণ্টেষ্ট হয় তিনি কোনে প্ৰতিদ্বন্দ্বিতা হয় তেনেহ'লে পাঁচ লাখ ভোটত জিকিব ধন্যবাদ জনাইছোঁ এই আছিলে বিজেপিৰ দৰং ওদালগুৰি লোকসভা সমষ্টিৰ প্ৰাৰ্থী দিলীপ শইকীয়া তথা মঙ্গলীয় সাংসদ দিলীপ শইকীয়া পানীৰ মাজেৰে দেশৰ প্ৰথমটো মেট্ ৰে'লপথ মুকলি হ'ল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মুকলি কৰিলে কলকাতা মেট্' ইষ্ট ৱেষ্ট কৰিডৰৰ হাওৰা ময়দান এক্সপ্লান্ট ছেকশ্যন এইটোৱে হ'ল দেশৰ প্ৰথমটো পানীৰ তলৰ মেট্ সেৱা ভূপৃষ্ঠৰ ত্ৰিশ মিটাৰ তলেৰে চাৰি দশমিক আঠ কিলোমিটাৰ দৈৰ্ঘ্যৰ ইষ্ট ৱেষ্ট কৰিডৰটো নিৰ্মাণ কৰা হৈছে পানীৰ তলেৰে যোৱা এই মেট্ ৰে'লপথ নিৰ্মাণত ব্যয় হৈছে চাৰি হাজাৰ নশ পঁয়ষষ্ঠি কোটি টকা এই মেট্ ৰেলপথে আই টি হাব ছল্ট লেক ছেক্টৰ ভি সংযোগী পথ সুচল হৈ উঠিব মেট্ৰ ৰেল পথ চোৱা আজি প্ৰধানমন্ত্ৰীয়ে মুকলি কৰিলেও অৱশ্যে যাত্ৰী সেৱা কিছুদিনৰ পাছতহে আৰম্ভ হ'ব প্ৰধানমন্ত্ৰীগৰাকী উপস্থিত হোৱাৰ পিছতে এনেদৰে তেওঁক লৈ যথেষ্ট উৎসাহ ছাত্ৰ ছাত্ৰীসকলৰ মাজতো দেখিবলৈ পোৱা যায় মেট্ৰ ৰেল চোৱা অনুষ্ঠানত অংশগ্ৰহণ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে উদঘাট भारतीय रेल में मेट्रो सेवाओं के विकास एवं विस्तार की अनवरत श्रृंखला में एक और महत्वपूर्ण कदम बहुत बहुत धन्यवाद सर आठ महत्वपूर्ण परियोजनाओं का उद्घाटन और शिलान्यास करें অসমলৈ মোদী আঠ মাৰ্চত কাজিৰঙালৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰীক আদৰাৰ বাবে যুদ্ধকালীন প্ৰস্তুতি চলিছে কাজিৰঙাত প্ৰধানমন্ত্ৰীগৰাকী কাজিৰঙাত উপস্থিত হোৱাৰ সময়ত যাতে সুন্দৰ তথা সুশৃংখল পৰিৱেশ অটুট থাকে তাৰে পৰিকল্পনাত ব্যস্ত হৈ পৰিছে মন্ত্ৰী আমোলাসকল উল্লেখযোগ্য যে অহা সাত মাৰ্চৰ নিশা কাজিৰঙাত উপস্থিত হৈ কাজিৰঙা আৰক্ষী অতিথিশালাত নৈশ যাপন কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে ন মাৰ্চত পুৱা প্ৰধানমন্ত্ৰীয়ে দৰ্শন কৰিব কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চল প্ৰধানমন্ত্ৰীৰ আগমনৰ পূৰ্বে ন ৰূপত সজাই পৰাই তোলা হৈছে কহৰা বন ঞ্চৰ প্ৰৱেশাৰ মিহিমুখৰ চৌপাশ ন ৰূপ দিয়া হৈছে কাজিৰঙাৰ প্ৰৱেশ দ্বাৰৰ চৌপাশ ৰাষ্ট্ৰীয় উদ্যানখনৰ প্ৰাকৃতিক পৰিৱেশ উপভোগ কৰিবলৈ অহা প্ৰধানমন্ত্ৰীক আদৰিবলৈ প্ৰৱেশ পথছোৱাক সুন্দৰ ৰূপত উপস্থাপন কৰিবলৈ তৎপৰ হৈ পৰিছে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ পৰ্যটন মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা আৰু কৃষি মন্ত্ৰী অতুল বৰা কাজিৰঙাত উপস্থিত হৈ তদাৰক কৰে সমগ্ৰ পৰিস্থিতি আনন্দৰ খবৰ যে অহা আঠ তাৰিখে ৰাতি আমাৰ মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়া কাজিৰঙালৈ আহিব কাজিৰঙাত নৈশ যাপন কৰিব আৰু ৰাতিপুৱা চাফাৰী কৰিব গতিকে আমাৰ কাৰণে এটা আনন্দ আৰু আমি বিচাৰোঁ যে এই কাজিৰঙা ভ্ৰমণে প্ৰধানমন্ত্ৰীৰ কাজিৰঙা ভ্ৰমণে কাজিৰঙাৰ উন্নয়নৰ ক্ষেত্ৰত বা কাজিৰঙাৰ প্ৰচাৰৰ ক্ষেত্ৰত এক বিশেষ ভূমিকা ল'ব আৰু সেইকাৰণেই মই গোটেই কাজিৰঙাবাসীক দেখিছোঁ এটা অত্যন্ত উলহমলহ পৰিৱেশ আৰু পৰ্যটন মন্ত্ৰী হিচাপে মোৰো দায়িত্ব যে কাজিৰঙালৈ আহি পৰ্যটনৰ যিটো প্ৰচাৰ আমাৰ কাৰণে বা কাজিৰঙাৰ যিটো প্ৰচাৰ চলিব ই আমাকো আনন্দিত কৰিব আৰু সেইকাৰণে গোটেই অসমবাসী বা কাজিৰঙাবাসীয়ে আজি প্ৰধানমন্ত্ৰীক আদৰিবৰ কাৰণে উৎসাহেৰে ৰৈ আছে আৰু তাৰ লগত আমিও যিমানখিনি আমাৰ দায়িত্ব কাৰণ এইটো আমাৰ কাৰণে মানে পূৰাব নোৱাৰা ঋণ যে প্ৰধানমন্ত্ৰী ডাঙৰীয়া অসমৰ কাজিৰঙালৈ আহিব আৰু কাজিৰঙাৰ সেই ধৰণৰ এটা বিশ্ব দৰবাৰৰ পাব্লিচিটি যিটো হয় সেই পাব্লিচিটি তেখেতৰ আগমনে কৰিব আমাৰ কাৰণে সেইটো এটা অত্যন্ত মানে গুৰুত্বপূৰ্ণ দিন আৰু আমি ইয়াক কেনেকৈ সুন্দৰ ৰূপত তেখেতক আদৰি দিব পাৰোঁ তাৰ চিন্তা চৰ্চা কৰি আছো আঠ তাৰিখে কাজিৰঙাত উপস্থিত হ'বহি বিশ্বৰ সবাতকৈ জনপ্ৰিয় আৰু চৰ্চিত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু মই আছো বৰ্তমান কাজিৰঙাৰ মোৰ প্ৰৱেশ দুৱাৰ মিহিমুখত আৰু মিহিমুখৰ মই সামগ্ৰিক পৰিৱেশ দেখুৱাম আচলতে প্ৰধানমন্ত্ৰীগৰাকীক আদৰিবলৈ ইতিমধ্যে সাজু হৈ উঠিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ ন ৰূপত সজাই পৰাই তুলিছে কাজিৰঙা আহ ৰাষ্ট্ৰীয় উদ্যানৰ যি মিহিমুখ প্ৰৱেশ দুৱাৰ আৰু আঠ তাৰিখে কাজিৰঙাত উপস্থিত হৈ আহ প্ৰধানমন্ত্ৰী গৰাকীয়ে কাজিৰঙাৰ যি আৰক্ষীৰ অতিথিশালা আছে তাত নৈশ যাপন কৰিব আৰু পৰৱৰ্তী ন তাৰিখে পুৱা প্ৰধানমন্ত্ৰীগৰাকী এই মিহিমুখত উপস্থিত হবহি হয়তো তেওঁৰ জীপ চাফাৰী অথবা কাজিৰঙাত যি হাতী চাফাৰী কৰাৰ সম্ভাৱনা আছে কাৰণ এৰ কিয় কাজিৰঙা লৈ পেলাই প্ৰধানমন্ত্ৰীগৰাকী ন ন সপোন আছে কাজিৰঙাখন আৰু কেনেকৈ জনপ্ৰিয় কৰি তুলিব পাৰি আহ বিশ্ব বিখ্যাত কাজিৰঙাক বৰ্তমান সম্পূৰ্ণৰূপে সজাই পৰাই তুলিছে প্ৰধানমন্ত্ৰীগৰাকীক এক ন ৰূপত কাজিৰঙাক দেখুৱাবলৈ চেষ্টা কৰা হৈছে মই আছো এই মিহিমুখত আৰু মিহিমুখৰ যি পৰিৱেশ আচলতে উখল মাখল পৰিৱেশ বুলি ক'ব লাগিব কাৰণ প্ৰথমবাৰৰ বাবে যি জনপ্ৰিয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কাজিৰঙালৈ আহিব ইতিপূৰ্বে দুগৰাকীকৈ প্ৰধানমন্ত্ৰী কাজিৰঙালৈ আহিছিল সেয়া বহু বছৰ আগৰ কথা আৰু পৰৱৰ্তী সময়ত বিগত সময়ত যদি আমি চাওঁ আহ দুহেজাৰ বাইশ বৰ্ষত তদানীত ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দ কোবিন্দ আহিছিল কাজিৰঙালৈ আৰু দুহেজাৰ তেইছ বৰ্ষত বৰ্তমানৰ যিগৰাকী ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু ডাঙৰীয়ানী কাজিৰঙাত সেই উপস্থিত হৈছিলি আৰু কাজিৰঙা নৈসৰ্গিক যি শোভা তেওঁলোকে উপভোগ কৰিছিলি আৰু বৰ্তমান কাজিৰঙাত উপস্থিত হ'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু নৰেন্দ্ৰ মোদীৰ উপস্থিতি লৈ পেলাই সেই তৎপৰ হৈ পৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষৰ লগতে অসম চৰকাৰৰ সকলো কেইটা বিভাগ ইয়াত আচলতে ব্যস্ত হৈ পৰিছে এৰ কাজিৰঙাত ওপৰত সজাই তোলাৰ লগতে প্ৰধানমন্ত্ৰীগৰাকীৰ যি সুৰক্ষাৰ দিশটোতো আৰক্ষীয়ে তন্নতন্নকৈ পৰীক্ষা কৰি থকা দেখিবলৈ পোৱা গৈছে আৰু সমগ্ৰ কাজিৰঙাতে আচলতে এতিয়া যিসমূহ আৰক্ষীৰ আছে লোক আহি ইয়াত গেজি যাই থকা দেখিবলৈ পোৱা গৈছে আৰু মই সামগ্ৰিক পৰিৱেশটো আচলতে দেখুৱাই আছো আচলতে এই কাজিৰঙা ৰাষ্ট্ৰীয় বিহুমুখৰ মূল প্ৰৱেশ দুৱাৰ য'ত প্ৰধানমন্ত্ৰীগৰাকীয়ে ন তাৰিখে পুৱাৰ ভাগত ইয়াত জীপ চাফাৰী কৰিব আৰু সেয়েহে বাট পথসমূহ সুচল কৰি তোলা হৈছে ভিতৰৰ যিসমূহ দলং আছে দলংসমূহো মেৰামতি কৰা হৈছে আঢ়ৈশগৰাকীৰ পুৰোহিতৰ মন্ত্ৰোচ্চাৰণ আৰু এশগৰাকী মহিলাৰ প্ৰাৰ্থনাৰ মাজত প্ৰধানমন্ত্ৰীয়ে উন্মোচন কৰিব বি লাচিতৰ প্ৰতিমূৰ্তি সাহসীকতাৰ বুটি নামেৰে পৰিচিত হ'ব অসমৰ সৰ্ববৃহৎ লাচিতৰ প্ৰতিমূৰ্তিটো ইতিমধ্যে এই কথা সদৰি কৰিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কেনেদৰে আদৰণি জনাব দেশৰ প্ৰধানমন্ত্ৰীক মন্ত্ৰী যোগেন মোহনক দিয়া হৈছে তৰ্পণৰ সকলো দায়িত্ব প্ৰধানমন্ত্ৰীয়ে মাত্ৰ দহ মিনিট সময় কটাব লাচিত মৈদামত ইয়াৰ পিছতেই পদপথেৰে মেলেং মেটালী পথাৰৰ বিশাল জনসভাত উপস্থিত হ'ব প্ৰধানমন্ত্ৰীগৰাকী লাচিতৰ মৈদামত দহ মিনিট সময় কটাব প্ৰধানমন্ত্ৰীগৰাকীয়েও তাৰ বাবে কেনেধৰণৰ যাৱতীয় ব্যৱস্থা কৰা হৈছে সকলো তদাৰক কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো আৰু যিহেতু ন মাৰ্চতেও কাজিৰঙা দৰ্শন কৰিব তাৰো সকলো প্ৰস্তুতি ইতিমধ্যে চলোৱা হৈছে কহৰা বনাঞ্চলৰ মিহিমুখ তেওঁ পৰিদৰ্শন কৰিব পোৱাৰ ভাগতেই উন্মোচন কৰিব লাচিতৰ প্ৰতিমূৰ্তি পৰৱৰ্তী দিনটোত গতিকে এনেদৰে এতিয়া যোৰহাটৰ প্ৰধানমন্ত্ৰীগৰাকীৰ এই কাৰ্যসূচীলৈ ব্যাপক নিৰাপত্তা আঁচনি গঢ়ি তোলা হৈছে আৰু লগতে আমি জনাইছোঁ যে সাহসিকতাৰ মূৰ্তি নামেৰে নামাকৰণ কৰা হ'ব লাচিতৰ প্ৰতিমূৰ্তি যোৰহাটত প্ৰধানমন্ত্ৰীৰ কাৰ্যসূচীলৈ এতিয়া ব্যাপক আয়োজন চলিছে যোৰহাটত ইয়াৰ ভিতৰত যিখিনি টাইসমূহৰ পৰম্পৰা হ'ব আমি ধৰক স্মৃতি তৰ্পণ মৈদাম তৰ্পণ খুৰালুং বা যিখিনি আছে আমাৰ উদ্বোধনী অনুষ্ঠান বা আই লিংগন বুলি কয় ভূমি পূজনটোক এনেকুৱা ধৰণৰ আমি খুব যিহেতু তেখেতে ইয়াত মাত্ৰ দহ মিনিট সময়হে ইয়াত থাকিব দহ মিনিট থাকিব গতিকে দহ মিনিটৰ ভিতৰতে সকলোখিনি আমি সমাপ্ত কৰিব লাগিব গতিকেলৈ মই ভাবিছোঁ যে আমি সকলো পণ্ডিত ইয়াৰ যিখন সংৰক্ষণ সমিতি মোৰ লগতে মহেন্দ্ৰ গগৈ ডাঙৰীয়া উপস্থিত আছেই তেখেতসকলৰ লগত আলোচনা কৰি আৰু অসমৰ যিসকল পণ্ডিত আছে তেওঁলোকে খুব চমুকৈ এই প্ৰাৰ্থনাটো ক'ব যিটো আমি ইয়াতে বানফী যিটো হ'ব হয়তো তাত তেওঁ উপস্থিত নাথাকিবও পাৰে কিন্তু যিটো স্মৃতি তৰ্পণ মধ্যম তৰ্পণ যিটো আমাৰ আহোম পৰম্পৰা নীতিৰে আমি খুব সমুকৈ তাতে পণ্ডিত দহজন থাকিব তেখেতক জন্মি দিব যিটো আশীৰ্বাদ বুলি কয় তেখেতক আশীৰ্বাদ দিব আৰু সেই লাচিতৰ মৈদামত তেখেতেও স্মৃতি তৰ্পণ কৰিব আৰু সেই কাৰ্যসূচীখিনি আমাৰ খুব বেছি দুই মিনিটত শেষ হৈ যাব তাৰ পৰৱৰ্তী সময়ত আমাৰ এশগৰাকী মহিলাই আমাৰ যিটো আইশৃংলাও প্ৰাৰ্থনা তাই ভাষাৰ যিটো প্ৰাৰ্থনাটো গাই থাকিব লাইন আপত তেখেত মাজেদি আহিব অপৰাধী কাৰ্যকলাপৰ সৈতে জড়িত হৈ জেলৰ ভাত খোৱা অভিযুক্ত বিজেপিয়ে যোগদান কৰাৰ অভিযোগ উঠিছে যোৰহাটৰ ৰজাবাৰীৰ বিজেপি যোগদান কাৰ্যসূচীত বিজেপিয়ে যোগদান কৰিছে পিংকু দাস নামৰ এজন যুৱকে পিংকু দাস নামৰ যুৱকজনক চোৰাং গৰু সৰবৰাহ ধন দাবী দালালি আদি কেইবাটাও অভিযোগত পূৰ্বে কেইবাবাৰো যোৰহাট আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিছে কিন্তু ৰজাবাৰীৰ বিজেপিৰ যোগদান কাৰ্যসূচীত ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা মন্ত্ৰী পীয়ুষ হাজৰিকাৰ লগতে অঞ্চলত একেলগে দেখা গ'ল অপৰাধী কাৰ্যকলাপৰ সৈতে জড়িত পিংকুক

আৰু লগতে সামৰিছোঁ নিৰ্বাচন এক্সপ্ৰেছ ধন্যবাদ